লাগছে ৰৈয়া পিহি আছে ইফালে ইফালে এইটো মা ষ্টুডেণ্ট বুলি কওঁ আমি ঘূৰি ফুৰি পেলাই অভিভাৱক লগ পালোঁ আজি মই আহিছোঁ বনগাঁও মাৰে পূজাৰ বনগাঁও মাৰে পূজাত আৰু ইয়াতে আহি কেনে মানে বহুত বেছি ভাল লাগিছে তো আজি মাৰে পূজাৰ অন্তিম তো শেষৰ দিন সেইটো কাৰণে মানুহ বহুত বেছি হৈছে এনে মানুহ নহয় ইমান কিন্তু আজি মানুহ বহুত বেছি হৈছে আৰু লগতে ইহঁতে আছে ৰিপুঞ্জয় প্ৰীতম আৰু ৰাহুল আৰু কি নাম আছিল নামটো কি আছিল তো এতিয়া আমি অলপমান এনে আগৰ পৰা চাই আহোঁ অলপ একদম দেখাব লাগে জাষ্ট একো নাই তথাপিও আগৰ পৰা অলপ চাই আৰু ইফালে গোটেই মিঠাই দোকান পকা মিঠাই দোকান গোটেই ইফালে গৰম গৰম জিলাপিও আছে জিলাপি লৈ আনিলে নেকি জিলাপি খালোঁ টেষ্ট কৰিছা কেনে লাগছে কেনে বহুত মিঠা তো ইফালে মানে ইফালে গোটাই পকা মিঠাই দোকান গোটাই জিলাপি কিবা কিবি পায় বহুত মিঠাই আৰু সেইফালে আগত দোকান কিবা কিবি খাৰমুনি পুতলা চুতলা চব পাবি পিষ্টল চিষ্টল ইফালে দোকান আমি পুৰা ইফালে খাৰমুনি দোকান চোকান চব আছে ইফালে অলপমান এটা সুমি গ'লোঁ বেলেগ আছে চচমা চাব পাৰে বহুত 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 কিবা কিবি আছে তো গোটেই দোকানে দোকান না পুতলা আৰু ইয়াতে ইফালে ধুনীয়া ধুনীয়া চানগ্লাছ আছে ইফালে বিভিন্ন ধৰণৰ আছে তো চাব পাৰে এই গৰমত আমি বৰ্তমান গৰমত এতিয়া কি খাম ঠাণ্ডা এইটো কোন কোন হয় এইটো পপ' ফাই না আৰু ভালে লাগিছে মোক মোক পিন্ধি পিন্ধি গেলাবান মোক অলপ মোক অলপ পিন্ধিবা দিবি নেকি এড্ৰেছ পিন্ধি চা কেনেকৈ দেখা পাই কেনে লাগছে গাইজ কমেণ্ট কৰি জনাব কেনে লাগছে মজা ভাল লাগছে না তেনে মালিকক বিচাৰি ইয়াৰ তুমি কৈছা শুনিছা দেখোন যা কিবা ট্ৰাই কৰিছা নাই মজা লাগব ইয়াত ঐ বাহ সঁচাই সঁচাই ভাল লাগছে সঁচাই ভাল লাগছে ভাল লাগছে না বাপ চ বাকী যিকি নহওক তো এতিয়া আমি জিলাপি বিচাৰি আহিছিলোঁ কিন্তু জিলাপি নাই আছে এইফালে আছে এই মাজত আছে এইখিনিত আৰু এইখিনি মানে মাৰে চাৰে ভাঙি গ'ল মানে মানুহ অলপ কমি গ'ল মানুহ কমা নাই কিন্তু মানুহ বহুতেই আছে কিন্তু আমি তাৰ মাজতে জিলাপি খাম এতিয়া আমি জিলাপি আনিছোঁ এইফালে তই ৰিপুঞ্জয় খা জিলাপি টেষ্ট কৰিছা তাতে পাহৰি গ'লে মই খাবা পূজাত জিলাপি খোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট আচলতে আমাৰ ল'ব লগা বস্তু একোৱেই নাই ইফালে আছে ফটো চটো আছে এইবিলাক গণেশ বাবা কি জয় হ' এইফালে গণেশ বাবাৰ মূৰ্তি আছে আৰু এইফালে আছে এইটো কি হয় হৈছিল লগ নাপাওঁ লগ পালে লাগিব পাৰিলোঁ হয় গোটেই লেডিজৰ বস্তু আছে গোটেই ছোৱালীবিলাকৰ বস্তু আছে প্ৰায়ভাগ এইটো পুতলাটো ভাল লাগছে এইটো বম ডাঙৰ পুতলা কিন্তু ভাই হা এইটো এইটো পুতলা কি খেলা কি খেলা হা আৰু খাই কেনে লাগছে ভাল লাগছে ঐয়া পিহি আছে ইফালে আৰু ইফালে এইটো মা ষ্টুডেণ্ট বুলি কওঁ ক্লাছ লৈ আছে ক্লাছ লৈ আছে ইফালে তো কিবা চাওঁ নাকি পিহি পিহিহঁতে আমি এনে চাই আছোঁ ৰ নলা নিচিন্তা এনে ইফালে পুতলা এটা চাই আছোঁ অ' চাচা এইটো পুতলাটো কিমান দাম দিছে বহুত দেৰে মানুহ মাৰে পূজা চাব কাৰণে কিমান টাইমত আহিছা সোনকালে আহিছা অলপ তাৰমানে ঠিকে আছে দে তই চাই কিনি খোৱা লাগিল ভাল লাগছে সিহঁতক উঠাইছে মই লগতে মেক্স আছে মেক্স আৰু এটা কালে আমি ঘূৰি ঘূৰি পেলাই অভিভাৱক লগ পালোঁ ইহঁতে মানে এইফালে ঘূৰি আছিল অলপ পাছফালে স্কুলখনৰ ইফালে ইফালে হৈছে হেৰি মানে এইবিলাক হৈছে দোকানবিলাক আৰু আমি পাছফালে আছোঁ পাছফালে স্কুল আৰু ইফালে পূৰা ৰাতি হৈ গ'ল ইফালে আৰু বতাহ বৰষুণ দিব চাগে পূৰা একদম বতাহ দি আছে না দেখোন তো এতিয়া আমি ফটাফট ঘৰত যাই ভাল হ'ব ঘৰত যাওঁ আৰু ইফালে পূৰা বৰষুণটো বতৰটো বেয়া কৰিছে তো ফটাফট ঘৰত যাওঁ